নমস্কাৰ বন্ধুসকল, মোৰ নাম প্ৰবল কোঁৱৰ। আপোনালোকে চাইছে এতিয়া বৰ্তমান টেকেল অসম ইউটিউব চেনেল। বন্ধুসকল, আজিৰ এই ভিডিঅ'টি মই আপোনালোকক জনাম যে 2019 চনত মোদী চৰকাৰে উলিয়াই দিয়া এটা নিয়ম আমাৰ আধাৰ কাৰ্ডৰ ওপৰত, যিটো নেকি নিয়ম আমি যদি মানি নচলোঁ তেনেহ'লে আমি বহুতো সমস্যাত সন্মুখীন হ'বলগীয়া হ'ব পাৰে। গতিকে এই ভিডিঅ'টি আপোনালোকে সৰ্বপ্ৰথমৰ পৰা শেষলৈকে ভালধৰণে চাওক যাতে আপোনালোকে বুজি পায়। আৰু এই চেনেলটো যদিহে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই আজিৰ পৰ্যন্ত, চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে যেতিয়া আপোনালোকে বেল আইকন দেখা পাব সেই বেল আইকনটো টিপি দিব যাতে মই যেতিয়া নেকি এটা নতুন ভিডিঅ' মোৰ চেনেলত মই আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন যাতে সৰ্বপ্ৰথমে আপোনাৰ মোবাইললৈ আহি যায়। তেনেহ'লে বহুত আশা যে এই ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, যেতিয়াৰ পৰাই নেকি আধাৰ কাৰ্ডৰ প্ৰচলন হ'বলৈ ধৰিলে আমাৰ ভাৰতবৰ্ষত আৰু মোদী চৰকাৰ যেতিয়া নেকি আমাৰ ভাৰতবৰ্ষলৈ, তেতিয়াৰ পৰা কি হৈছে আমাৰ আধাৰ কাৰ্ডখন বেছি গুৰুত্বপূৰ্ণ ডকুমেণ্ট হিচাপে তেওঁ গুৰুত্ব দিলে। মানে আধাৰ কাৰ্ড যদি নহয় আমি যিকোনো ধৰণে কামেই কৰিব নোৱাৰিম। কিবা চাকৰিৰ কাৰণে এপ্লাই হওক, নতুবা আমি কিবা বুকিঙৰ ক্ষেত্ৰত হওক বা ক'ৰবালৈ যাবলগীয়া ক্ষেত্ৰত হওক, নতুবা বেংকত হওক, যিকোনো ধৰণৰ কামতে, মানে যিকোনো ধৰণৰ চৰকাৰী কামত হওক নতুবা বেচৰকাৰী কামতে হওক, আজিকালি কি হৈছে আধাৰ কাৰ্ডৰ খুব প্ৰচলন হৈ গৈছে। আৰু সকলো মানুহৰ হাততে যদি আধাৰ কাৰ্ড আগতে নাছিলে, কিন্তু এতিয়া কি হৈছে সকলো মানুহৰ হাততে এখন এখন আধাৰ কাৰ্ড হৈ গৈছে। মানে আধাৰ কাৰ্ডৰ ওপৰত ইমানে গুৰুত্ব দিলে যে আধাৰ কাৰ্ড নহ'লে মানে নহ'ব বা নলিয়ালে মানে নহ'ব, এনেকুৱা ধৰণৰ কৰি দিলে মোদীৰ গভৰ্ণমেণ্টে, ঠিক আছে। কিন্তু আধাৰ কাৰ্ড যেনেধৰণে আমাৰ সমাজত বহুতো সোনকালে ইমান মানে কি পপুলাৰিটি হৈ গ'ল, কিন্তু ঠিক তেনেধৰণে কি হৈছে হেকাৰ্ছ আছে, ঠিক আছে, যিবিলাক নেকি চুৰি কৰোঁ তাৰ বিষয়ে, ঠিক আছে। আমাৰ যিবিলাক নেকি আধাৰ কাৰ্ডৰ ডিটেইলছ হয়, আধাৰ কাৰ্ডৰ নাম্বাৰ হয়, তেনেকুৱাবিলাক কি হৈছে চুৰি কৰি পিনে আমাক বহুতো সমস্যাত পেলাব পাৰে। কেনেধৰণে হৈছে আমাৰ যিটো নেকি আধাৰ নাম্বাৰ হয়, সেই আধাৰ নাম্বাৰটো আমি বহুত কিবা কিবিৰ ক্ষেত্ৰত দি থওঁ, মানে বেংকত হওক নতুবা এনেকুৱা আছে আৰু কিবা কিবি যিবিলাক নেকি আমাৰ যিটো নেকি আধাৰ কাৰ্ডৰ নাম্বাৰ হয় সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো আমি দি থওঁ। কিন্তু আমাৰ যিটো নেকি আধাৰ কাৰ্ডৰ নাম্বাৰ হ'ব সেই নাম্বাৰটো যদি বেলেগ কোনোবা হেকাৰ্ছে পাই যায় তেনেহ'লে কি হৈছে আমাৰ যিবিলাক নেকি পাৰ্চনেল ডেটা হ'ব সকলোবিলাক মানে কি লৈ মেলি তেওঁলোকে বহুতো আমাক সমস্যাৰ সন্মুখীন কৰিব পাৰে, নতুবা তেওঁলোকে আমাৰ বেংকত টকা লুটিব পাৰে, নতুবা এনেকুৱা ধৰণৰ কিবা কিবি আমাক কৰিব পাৰে। ঠিক তেনেধৰণে কি হৈছে এতিয়া যিটো নেকি মোদী চৰকাৰ হয়, মোদী চৰকাৰে কি কৈছে এটা নিয়ম উলিয়াই দিছে যে আধাৰ কাৰ্ডৰ লগত এটা VID নাম্বাৰ তেওঁলোকে উলিয়াই দিছে। VID মানে হৈছে ভিজুৱেল আইডেণ্টিটি নাম্বাৰ, ঠিক আছে। কিন্তু এই যিটো নেকি ভিজুৱেল আইডেণ্টিটি নাম্বাৰ হয়, এই ভিজুৱেল আইডেণ্টিটি নাম্বাৰটো আপোনালোকে ক'ত পাব, কেনেধৰণে পাব চাওক। এই ভিজুৱেল আইডি যিটো নেকি VID বুলি কোৱা হয় চৰ্ট ফৰ্মৰ, VID নাম্বাৰ হয়, VID নাম্বাৰ সকলো আধাৰ কাৰ্ডৰ নাম্বাৰ, মানে সকলো কাৰ্ডৰে এটা এটা আধাৰ নাম্বাৰ থাকে নহয় জানো, আধাৰ কাৰ্ডৰ নাম্বাৰ থাকে, সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো কি হৈছে এটা এটা VID তেওঁলোকে দিছে। আৰু সেই VIDটো জেনেৰেট কৰিবলৈ কাৰণে আপোনালোকে কি কৰিব লাগিব, আজিকালি যিবিলাক নেকি নতুন আধাৰ কাৰ্ড হয় সকলোবিলাক আধাৰ কাৰ্ডৰ তলতেই কি হৈছে VID নাম্বাৰটো আহি গৈছে। কিন্তু যদিহে আপুনি আগতে বহুত দিনৰ আগতে যদি উলিয়াইছিলে আধাৰ কাৰ্ড, তেনেহ'লে আপোনাৰ তাত কি হৈছে সেই যিটো নেকি VID নাম্বাৰ হয় সেই VID নাম্বাৰটো তাত মেনশ্যন কৰা নাছিলে। কিন্তু আপোনালোকে যিটো নেকি ডাউনলোড কৰিব পাৰি, যিটো নেকি আমাৰ আধাৰ কাৰ্ডে, আধাৰ কাৰ্ডৰ যিটো নেকি অনলাইনত ডাউনলোড কৰিব, সেই ডাউনলোড যদি কৰে তেনেহ'লে তাতো আপোনালোকে পাই যাব। নতুবা আপোনালোকে যিটো নেকি UIDAI গভৰ্মেণ্টৰ ৱেবছাইট আছে আধাৰ কাৰ্ডৰ, সেই ৱেবছাইটটোত গৈ পিনে আপোনালোকে তাত অপশ্যন পাই যাব যে ভিজুৱেল ID জেনেৰেশ্যন, ঠিক আছে, ভিজুৱেল ID জেনেৰেট, তেনেধৰণে আপোনালোকে তাত তাত অপশ্যন পাই যাব। সেই অপশ্যনটোত যদি আপোনালোকে যেতিয়া নেকি চাব তাত আপোনাৰ যিটো নেকি আধাৰ কাৰ্ডৰ নাম্বাৰ হ'ব, আধাৰ কাৰ্ডৰ নাম্বাৰ তাত এণ্ট্ৰি কৰিব লাগিব, আপোনাৰ যিটো নেকি কেপচা ক'ড হয় সেইবিলাক এণ্ট্ৰি কৰিব লাগিব। এণ্ট্ৰি কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰ, যিটো নেকি আপুনি মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কৰিছিলে আধাৰ কাৰ্ড উলিয়াবলৈ যাওঁতে, সেই নাম্বাৰটোত কি হৈছে আপোনাৰ মেছেজৰ সৈতে আপোনাৰ যিটো নেকি VID নাম্বাৰ হ'ব সেই VID নাম্বাৰটো আহি যাব। কিন্তু আজিকালি দেখা যায় যে যিমানবিলাক নেকি আমি আধাৰ কাৰ্ডত আপুনি যিবিলাক নেকি আমি আপডেট কৰিছোঁ বা দিছোঁ ক'ৰবাত, সকলোবিলাক যিটো নেকি আধাৰ নাম্বাৰ হয় আধাৰ নাম্বাৰটো আগতে সম্পূৰ্ণ থাকিছিলে, কিন্তু আজিকালি তেনেকুৱা নহয়, সেই সকলোবিলাক কাটি মেলি কি হৈছে যিটো নেকি আমাৰ VID হয়, ভিজুৱেল আইডি হয়, সেই ভিজুৱেল আইডিটো হয় তাত মেনশ্যন হয়, মানে শ্ব' কৰে, দেখায় তাত, ঠিক আছে। এইটো এটা বহুত ধুনীয়া, বহুত ভাল সুবিধা উলিয়াই দিছে আমাৰ ওচৰত। যদিহে আপোনালোকে জেনেৰেট কৰা নাই এই VIDটো, তেনেহ'লে আপোনালোকে VIDটো তাত গৈ পিনে আপোনালোকে জেনেৰেট কৰিলে, এইটো হৈছে এটা ডাঙৰ নিয়ম, মানে কি VIDটো আমি জেনেৰেট কৰিব লাগিব। যেনেকৈ হ'লে VIDটো যদিহে আমি জেনেৰেট কৰোঁ তেনেহ'লে আমাৰ কাৰণেই বহুতো সুৰক্ষিত হয়। বন্ধুসকল, আজিৰ ভিডিঅ'টো মানে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ' লাইক এণ্ড শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু লগতে এই চেনেলটো যদি আপোনালোকে আজিৰ পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদি নেকি আপোনালোকে বেল আইকন দেখা পাব কাক টকা সেইটো টিপি থাকিব যাতে মই যেতিয়া নেকি এটা নতুন ভিডিঅ' মোৰ চেনেলত মই লৈ আহোঁ তাৰ ন'টিফিকেশ্যন যাতে সৰ্বপ্ৰথমে আপোনাৰ মোবাইললৈ আহি যায়। এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকে বহুত বহুত ধন্যবাদ। জয় অসম।